মহাপুৰুষ মাধৱদেৱৰ জন্মস্থান লেটেকুপুখুৰীত সন্মিলিত নাট্যগোষ্ঠী মাধৱদেৱ ক্ষেত্ৰৰ সৌজন্যত 2 জুলাইৰ পৰা 11 জুলাইলৈ 10 দিনীয়াকৈ ভাওনা কৰ্মশালাৰ আয়োজন কৰা হৈছিল। আজি এই অন্তিম দিনা কাৰ্যসূচী চলি আছে। নতুন পুৰুষক সম্পূৰ্ণ নীতিগতভাৱে ভাওনা সাংস্কৃতিক পৰিচয় দিয়াৰ উদ্দেশ্য আগত ৰাখি সন্মিলিত নাট্যগোষ্ঠী মাধৱদেৱ ক্ষেত্ৰই এই প্ৰয়াস আৰম্ভ কৰিছিল। বহু সময়ত দেখিবলৈ পাওঁ যে এই ভাওনা সংস্কৃতিক বহু লোকে বিকৃতকৰণৰ প্ৰয়াস কৰিছে। গতিকে আমি নতুন প্ৰজন্মক যাতে এটা শুদ্ধ ৰূপত লৈ যাব পাৰোঁ সেই উদ্দেশ্য আগত ৰাখি আমি এই কাম হাতত লৈছিলোঁ। এই ক্ষেত্ৰত লেটেকুপুখুৰীবাসীৰ লগতে সমগ্ৰ লখিমপুৰ জিলাৰ অভিভাৱকে আমাক সহযোগ কৰিছে। তেওঁলোকক এই সুযোগতে আমি আন্তৰিকতাৰে ধন্যবাদ জনাইছোঁ। ৰূপক হাজৰিকা আৰু বাবুল বৰা নামৰ দুগৰাকী অভিজ্ঞ প্ৰশিক্ষকে আমাৰ এই প্ৰশিক্ষণ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছিল। যিগৰাকী প্ৰশিক্ষকে সদৌ অসম ভিত্তিত আয়োজন হোৱা ভাওনা সমাৰোহত অংশগ্ৰহণ কৰিছে, তেওঁলোকে বিচাৰকৰ আসন অলংকৃত কৰিছে আৰু আমাৰ এই ভাওনা কৰ্মশালাত 50 শতাধিক প্ৰশিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰিছে। মাধৱ গুৰুজনাৰ এই জন্মস্থান লেটেকুপুখুৰীৰ আচলতে গুৰুজনাৰ পৰম্পৰাৰে শিল্পীসকল, নৱপ্ৰজন্মৰ শিল্পীসকল আগুৱাই গৈ আজি আপোনাৰ খবৰ আগত যিখিনি পৰিৱেশন কৰিছে সেয়া আপোনালোকে দেখিছে। আৰু এয়া আচলতে তেখেতসকলৰ কঠোৰ অধ্য ব্যৱসায় আৰু লগতে এই অনুষ্ঠানসমূহ উদ্যোক্তাৰ অশেষ ত্যাগ স্বীকাৰ আৰু লগতে অভিভাৱকসকলৰ আচলতে গুৰু সংস্কৃতিক প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত যিখিনি আহোপুৰুষাৰ্থ চেষ্টা এই সকলোৰে সামূহিক প্ৰচেষ্টা মাতোঁ আৰু তেখেতসকলক লৈ আজি আমি গৌৰৱ অনুভৱ কৰিছোঁ। আমি ইয়ালৈ আহিছোঁ গুৰু কৃষ্টিৰ শিকাবলৈ বুলি নহয়, আমি গুৰু কৃষ্টিৰ লগত জড়িত যিখিনি কাম কৰণীয় নহয় আমাৰ সেইখিনি আচলতে শিশুসকলক আমি প্ৰথম শিক্ষাটো সেইটোহে দিছোঁ। এই গুৰুজনাৰ কৃষ্টিৰ লগত যিখিনি বিকৃতিকৰণ হৈছে বা প্ৰতিযোগিতামূলক ভাওনাই অসমৰ যি ভাওনাৰ ভাৱমূৰ্তিক বেলেগ দিশলৈ গতি কৰাইছে সেইখিনিৰ প্ৰতি আমি সদায় প্ৰতিবাদ কৰি আছোঁ, সদায় প্ৰতিবাদ কৰি যাম। যদি আমি প্ৰতিবাদ কৰি নাযাওঁ, আমি যদি শুদ্ধ ৰাস্তালৈ ঘূৰি নাহোঁ, তেতিয়াহ'লে গুৰু কৃষ্টি কেতিয়াও জীয়াই থাকিব নোৱাৰে। তেওঁলোকৰ পৰা আমি এটা বুজি পাইছোঁ, তেওঁলোকে আমি যিখিনি বুজাইছোঁ বা বুজিবলৈ চেষ্টা কৰিছোঁ তাৰ পৰা আমাৰ নিজে আমি তাৰমানে অনুভৱ কৰিছোঁ এইসকল এজন শিল্পীয়ে নহয় এটা এটা অনুষ্ঠান হিচাপে গঢ় লৈ উঠিব। মহাপুৰুষ মাধৱদেৱৰ জন্মস্থান লেটেকুপুখুৰীত সন্মিলিত নাট্যগোষ্ঠী মাধৱদেৱ ক্ষেত্ৰৰ সৌজন্যত 2 জুলাইৰ পৰা 11 জুলাইলৈ 10 দিনীয়াকৈ ভাওনা কৰ্মশালাৰ আয়োজন কৰা হৈছিল। আজি এই অন্তিম দিনা কাৰ্যসূচী চলি আছে। নতুন পুৰুষক সম্পূৰ্ণ নীতিগতভাৱে ভাওনা সংস্কৃতিক পৰিচয় দিয়াৰ উদ্দেশ্য আগত ৰাখি সন্মিলিত নাট্যগোষ্ঠী মাধৱদেৱ ক্ষেত্ৰই এই প্ৰয়াস আৰম্ভ কৰিছিল। বহু সময়ত দেখিবলৈ পাওঁ যে এই ভাওনা সংস্কৃতিক বহু লোকে বিকৃতকৰণৰ প্ৰয়াস কৰিছে। গতিকে আমি নতুন প্ৰজন্মক যাতে এটা শুদ্ধ ৰূপত লৈ যাব পাৰোঁ সেই উদ্দেশ্য আগত ৰাখি আমি এই কাম হাতত লৈছিলোঁ। এই ক্ষেত্ৰত লেটেকুপুখুৰীবাসীৰ লগতে সমগ্ৰ লখিমপুৰ জিলাৰ অভিভাৱকে আমাক সহযোগ কৰিছে। তেওঁলোকক এই সুযোগতে আমি আন্তৰিকতাৰে ধন্যবাদ জনাইছোঁ। ৰূপক হাজৰিকা আৰু বাবুল বৰা নামৰ দুগৰাকী অভিজ্ঞ প্ৰশিক্ষকে আমাৰ এই প্ৰশিক্ষণ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছিল। যিগৰাকী প্ৰশিক্ষকে সদৌ অসম ভিত্তিত আয়োজন হোৱা ভাওনা সমাৰোহত অংশগ্ৰহণ কৰিছে, তেওঁলোকে বিচাৰকৰ আসন অলংকৃত কৰিছে আৰু আমাৰ এই ভাওনা কৰ্মশালাত 50 শতাধিক প্ৰশিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰিছে।